হাতুর গিরাম ধেনু মরমে রাখিছে আবুরি উকুরে তুমি মোর মিঠা সাধু সপোনে দি থকে সামরি ভুয়তি মন্থমকে তোমার মাতে শুনি হাসি থোৱা মোর ভাল পোৱা কাশি গঙ্গা তোমাতে হয় বিলি তুমি হিরে হিরে আলো খুয়া কাশি গঙ্গা তোমাতে মই বিলি আকাশি গঙ্গা আকাশি ভয় নাই কৰাও লাজ পাওঁ এইবিলাক কথা সঁচা নহলেও এনেবোৰ অভিযোগেই যথেষ্ট। আৰাধ্যাই যদি গম পায় এনেকুৱা ঘটনা দেউতাকৰ লগত ঘটিছিল তাইৰ চকুৰ আগত মই চকু থ'ব নোৱাৰিম বিলিনা। নিধি, তোমাৰ মনত যদি উদীপ্তক লৈ কিবা সন্দেহ আছে তুমি তাক পৰীক্ষা কৰি নোচোৱা কিয়? তুমি এনেকুৱা কিবা এটা কৰা যাতে বিয়াৰ আগতে তাৰ আচল স্বৰূপটো ওলাই পৰে। ভালদৰে থাকিবি, কিবা প্ৰব্লেম হ'লে চিধাই মোক ফোন কৰিবি। হ'ব, আৰু যদি কেনেবাকে মোক ফোনত নাপাওঁ হিমাংশুক কৰিবি। ঠিক আছে ককা। ঠিক কে ককা কলে গ'ল। ককা, আমাৰ বিয়াৰ কাৰণে দূৰ সম্পৰ্কীয় মানুহকেইজনক মাতিব গৈছে। কি হ'ল তোমাৰ? দুখ লাগিছে। কিয়? ঘৰৰ মানুহ আৰু আলহীবোৰ কোনেও মোৰ বিয়াত উপস্থিত নাথাকে। কিয়? তেওঁলোকে লাজ পাইছে মোৰ ঘৰ জোৱাই হৈ থকা কথাটোৰ কাৰণে। মা দেউতা আত্মসন্মানত আঘাত পাইছে। তেন্তে মোক বিয়া পাতি তোমালোকৰ ঘৰলৈ লৈ নোযোৱা কিয়? তুমি চাগে পাহৰিছা, ককাই মোক ঘৰ যোৱাই হৈ থকাৰ চৰ্ততহে তোমাক মোলৈ বিয়া দিব ওলাইছিল। ইচ্ছা কৰিলে তুমি প্ৰতিবাদ কৰিব পাৰাতো। মই তোমাক হেৰুৱাব নিবিচাৰোঁ নিধি। নিজৰ লাজ সন্মান সকলো ত্যাগ কৰি একমাত্ৰ তোমাৰ বাবে মই ঘৰ যোৱা হ'বলৈ মান্তি হৈছোঁ। এই চাবি পাত কিহৰ? ককাৰ লকাৰৰ চাবি। ককাৰ লকাৰৰ চাবি তুমি কেনেকৈ পালা? ককাই দি থৈ গৈছে। তেওঁ এদিনৰ কাৰণে ঘৰত নাথাকিব যে সেইবাবে মোকে দি থৈ গৈছে। বাপৰে, লকাৰৰ চাবি তোমাক দি গৈছে? বহুত টকা আছে চাগে ন তাত? আছে, গহনাও আছে, সেইবাবে ভালকে ৰাখিব দিছে। বহুত সম্পত্তি আছে চাগে ককাৰ লকাৰত, কোটি টকাটো থাকিবই। নিধি, কি চিন্তা কৰি আছা? মই অলপ দুমোজাত পৰিছোঁ মোৰ বিয়াখনক লৈ। আপোনালোকেতো সকলো গমেই পায়, সেইবাবে মই ভাবিছোঁ উদীপ্ত এটা পৰীক্ষা লৈ চাওঁ। পৰীক্ষা?
সঁচাকৈ উদীপ্তৰ মোৰ প্ৰতি ভাল পোৱা আছেনে নে তাৰ চকু মোৰ সম্পত্তিৰ ওপৰত আছে যাৰ বাবে সি ঘৰ যোৱাই হ'বলৈও সংকোচ কৰা নাই আৰু ইয়াৰ বাবে মোক আপোনালোকৰ সহায় লাগিব কথাটো তুমি ভালেই চিন্তা কৰিছা তোমাক মোৰ ক'বলৈ বেয়া লাগি আছিল যদিও আজি কওঁ উদীপ্তৰ ওপৰত মোৰো সন্দেহ নোহোৱা নহয় তুমি কি কৰিম বুলি ভাবিছা ককাই ঘৰৰ পৰা যাওঁতে লকাৰৰ চাবিপাত মোৰ তাত দি থৈ গৈছিল যিটো কথা উদীপ্তই গম পাইছে এনেকুৱা লাগিল উদীপ্তৰ যেন লোভ উপজিছে লকাৰত থকা পইচাখিনি দেখি নাজানো মই কিমান দূৰ সত্য আশা কৰোঁ মই ভুল প্ৰমাণিত হওঁ কিন্তু এইবাৰ মই উদীপ্তৰ পৰীক্ষা ল'মেই আমি কি কৰিব লাগিব মই উদীপ্তক লকাৰৰ চাবিপাত দিম ক'ম যে অলপ পইচা উলিয়াই আনি মোৰ হাতত দিবলৈ যদি সি লোভ সামৰিব নোৱাৰে তাত থকা পইচা আৰু তাত থকা গহনাবোৰ সি চুৰ কৰিবই কিন্তু চুৰ কৰা বুলি তুমি কেনেকৈ গম পাবা মই সকলো ভাবিছোঁ আমি তিনিও ঘৰৰ পৰা ওলাই যাম বাহিৰত উদীপ্তক অকলে এৰি দিম ঘৰত অকলে এৰিলে দেখোন সি সকলো চুৰ কৰি পলাব মানে যদি সি চুৰ কৰে তেতিয়া মই মনে মনে ককাৰ ৰুমত চি চি কেমেৰা লগাম সি নেদেখাকে সেইটো ভাল হ'ব আৰু মই অলপ দূৰতে গাড়ীত বহি সকলোবোৰ চাই থাকিম আজিকালি চি চি কেমেৰা মোৰ মোবাইলত কানেক্ট কৰিলে সকলোবোৰ দেখা পায় নহয় তেনেকুৱাই কৰিম লিজাটো স্কুল গৈছে মই অকলে ক'লৈ যাওঁ গতিকে ময়ো তোমাৰ লগতে গাড়ীত বহি থাকিম হ'ব মোৰো অলপ কাম আছে মই বজাৰলৈ যাম হ'ব তেন্তে মই ককাৰ ৰুমত কেমেৰাটো লগাই থৈ আহোঁ যদি উদীপ্ত আহে আপোনালোকে কিন্তু তাক কথাত ব্যস্ত কৰি ৰাখিব যাতে সি গম নাপায় মই কি কৰি আছোঁ ঠিক আছে নহয় মানে আমাৰ এমাৰজেঞ্চি কাম এটা ওলাল বজাৰলৈ যাব লাগে আইতাও ক'ৰবালৈ গৈছে আহোঁতে অলপ দেৰি হ'ব ঘৰত কোনো নাই বিয়াৰ বতৰ ঘৰত টকা পইচাও আছে অকলে এৰি যাব ভাল লগা নাই যে সেইবাবে ঘৰ ৰখীয়াকৈ তোমাক মাতিলোঁ থাকিবাতো তুমি ঘৰত থাকিম দিয়া নাহা হ'লেই ভাল আছিল মোৰ বিবেক হাৰি মনটো জয়ী হোৱা হ'লেই ভাল আছিল মই উদীপ্তক ভাল পাওঁ মই জানো সি লোভীয়া কিন্তু মই চাব বিচাৰোঁ সি তাতকৈ তলত নামিব পাৰে নে নোৱাৰে নিধি উদীপ্ত আহিব নে নাই বাৰু মাতিছিলোঁ নিশ্চয় আহিব আহিছে কি হ'ল আকৌ মাতি পঠিয়ালা যে নহয় মানে আমাৰ এমাৰজেঞ্চি কাম এটা ওলাল বজাৰলৈ যাব লাগে আইতাও ক'ৰবালৈ গৈছে আহোঁতে অলপ দেৰি হ'ব ঘৰত কোনো নাই বিয়াৰ বতৰ ঘৰত টকা পইচাও আছে অকলে এৰি যাব ভাল লগা নাই যে সেইবাবে ঘৰ ৰখীয়াকৈ তোমাক মাতিলোঁ থাকিবাতো তুমি ঘৰত থাকিম দিয়া নিধি মামী গৈ থাকোঁ নেকি এইটো লোৱা লকাৰৰ চাবি
লকাৰৰ চাবি? অঁ, টেনহাউছৰ মানুহ আহিব যে, এডভান্স দিবলৈ আছে। তুমি লকাৰৰ পৰা পইচা উলিয়াই 2 লাখ টকা এটা তেওঁলোকক দিবা। 2 লাখ? হ'ব দিয়া, তোমালোক নিশ্চিন্ত হৈ থাকা, মই আছো নহয়। উদীপ্ত, আমাৰ অকণমান দেৰি হ'ব পাৰে দেই। একো নাই, মই আছো, চিন্তা নকৰিব, আপোনালোক গৈ আহক। মোবাইলটো উলিওৱাচোন। নিধি, আজি উদীপ্তৰ ওপৰত মোৰো কিন্তু সন্দেহ হৈছে, কোৱাৰ কাৰণে বেয়া নাপাবা কথাটো, চোৱাচোন তুমি। অহা নাই দেখোন ককা ৰুমত। আহিব, তুমি চাই থাকাচোন। নাহা হ'লেই ভাল আছিল, মোৰ বিবেক হাৰি মনটো জয় হোৱা হ'লেই ভাল আছিল। মই অদীপ্তক ভাল পাওঁ, মই জানো সি লোভিয়া, কিন্তু মই চাব বিচাৰোঁ সি তাতকৈ তলত নামিব পাৰে নে নোৱাৰে। চোৱা চাওক, উদীপ্তৰ ৰুমত সোমাইছে। উদীপ্তৰ ৰুমত সোমাইছে।
কি আছিল এয়া? সুর নকইলে দেখো নিধি, সুর নকইলে দেখোন আমি ঘরলে গই থাকো নাকি? তুমি ফোনটো থোৱাচোন। কিন্তু আমি উভতি যাবলে পলম হব বলে কইছিল নহয়। জীৱন ঠিক ঠাক চলি আছে আৰু। তোৰ ক, সুৰুজমুখীৰ বিষয়ে কচোন। সুৰুজমুখী এটা নতুন যাত্ৰা, এটা সুন্দৰ পৰিয়াল য'ত আছে মাক দেউতাকৰ সন্তানৰ প্ৰতি মৰম, কষ্ট, ত্যাগ আৰু ভাই ভনীয়েকৰ মাজত থকা মিলাপ্ৰীতি। আৰু এই সকলোবোৰ সমাহাৰেই হৈছে আমাৰ সুৰুজমুখী কাহিনীৰ মূল বিষয়বস্তু। তই কিন্তু চাবলৈ একদম নাপাহৰিবি, অহা 30 ছেপ্টেম্বৰৰ পৰা প্ৰতি সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত আৰু কেৱল ৰং চেনেলত। চাম চাম, নিশ্চয় চাম। আপোনালোকেও চাবলৈ নাপাহৰিব, অহা 30 ছেপ্টেম্বৰৰ পৰা প্ৰতি নিশা 8 বজাত কেৱল ৰং চেনেলত সুৰুজমুখী। তুমি কবিতা ৰাতি শব্দৰে জোনাকী, তুমি সুৰৰে ৰাগি স্বৰ্গমৰে ৰদালী, ভুৱতি মন্থমকে তোমাৰ মাতে শুনি হাসি থোৱা মোৰ ভাল পোৱা কাশী গংগা, তোমাতে মই বিৰি আকাশ